এইখন সফট টয় বনোৱাৰ সঁজুলিৰ তালিকা। এইটো ডাঙৰ কেচি, এইটো সৰু কেচি, এইটো হিঞ্চিং টেপ আৰু এইটো বেজী আৰু সূতা, পেঞ্চিল, স্কেচ পেড, ৰবৰ আৰু ডাঙৰ স্কেল আৰু এই গ্লু গান, এইবোৰৰে আমাক প্ৰয়োজন। আৰু অধিক সামগ্ৰী বনাবলৈ হ'লে তাতকৈও ডাঙৰ মেচিন আছে যিটো মোৰ হাতত এই মুহূৰ্তত নাই। কিন্তু যদি আপুনি অধিক সামগ্ৰী তৈজদাৰ কৰে তেন্তে আপোনাক ইয়াতকৈও ভাল ডাঙৰ ডাঙৰ মেচিনৰ প্ৰয়োজন হ'ব পাৰে।